নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মায়া গুগল ব্লগৰ অন্য এটি নতুন ভিডিঅ'লৈ। বন্ধুসকল, মই আৰু মাহীয়ে লখিমপুৰ গৈছিলোঁ আৰু তাৰে কিছু মুহূৰ্ত মই আজিৰ এই ভিডিঅ'টি দেখুৱাব লৈছোঁ। আৰু তালৈ কি কাৰণত গৈছিলোঁ ভিডিঅ'টি চালে নিশ্চয় গম পাব। গুড মৰ্ণিং ফ্ৰেণ্ডছ, অৰ্থাৎ লখিমপুৰ যাবলৈ ওলালোঁ। এইটো ভণ্টিৰ কাৰণে লৈ দিছোঁ, ভণ্টিৰ বাৰ্থডে গিফ্ট, ছাৰপ্ৰাইজ গিফ্ট। মায়ে আগবঢ়াব দিছে। টিকেট কাউণ্টাৰত ভিৰ, কাউণ্টাৰৰ পৰা টিকেট লৈ আমি অভাৰব্ৰিজ পাৰ কৰি পেলাই ৰেলত বহিলোঁগৈ। পুৰা 6:45-ত গ'ল আৰু। অকণমান নেমু দিব লাগে, কথা নোপোৱা আগতে মাহী আৰু মই একাপ একাপ চাহ খালোঁ। চাহ খাই মেলি দুয়োজনে ইমানেই শুলোঁ যে চিলাপথাৰো পাৰ হ'লোঁ, তাৰপিছত ধেমাজিও পাৰ হ'লোঁগৈ। আকৌ ঘপকৈ উঠি পেলাই দেখিলোঁ যে বাদামলা এজনে খুব ধুনীয়া দাইলো এটা দি আছিলে। ধেমাজি পাৰ হোৱাৰ পিছতেই ইটো সিটো কথা পাতি গৈ আছোঁ। তাৰপিছত লীলাবাৰী পালোঁগৈ। লীলাবাৰী অকণমান সময় পিছতে আমি লখিমপুৰ ষ্টেচন পালোঁ। ষ্টেচনৰ পৰা নামিয়ে আমি দুয়োজনীয়ে ই ৰিক্সা বা টমটম এখন ধৰি ভণ্টিহঁতৰ ঘৰলৈ বুলি আগবাঢ়িলোঁ। আৰু প্ৰায় 5 মিনিটমানৰ পিছতে আমি ভণ্টিহঁতৰ ঘৰ পালোঁগৈ। আহি পালোঁ, নামঘৰটো ভাল লাগিছে। নতুন টেকনিক, এই কুকুৰা খাই দিয়ে বুলি মুখখন বান্ধি থৈছে। ভণ্টিক পদূলিতে লগ পাই দুয়োগৰাকী আঁকোৱালি ল'লোঁ। তাইও আঁকোৱালি ধৰিলে আৰু ভিতৰলৈ গৈ হাত মুখ ধুই টেবুলত বহিলোঁ আৰু মৰণী বাই ধুনীয়াকৈ চাহ আগবঢ়ালে। মই আৰু ভণ্টি এতিয়া অকণ বজাৰলৈ ওলাওঁ। উঠালোৱে মই ইয়াৰ পৰা এটা ডানলপ লৈ যাম বুলি ভাবিছোঁ। মোৰ 2.5 ফুট বহল আৰু 2.5 ফুট দীঘল এটা বিচনা আছে, তাৰে ডানলপ এখন বিচাৰি যাওঁ। টমটমত বহি লৈ দুয়োজনীয়ে ইফাল সিফাল চাই চাই গৈ আছোঁ। তাৰপিছত এণ্টি ৰোডৰ লাল মাৰ্কেটৰ ৰোহিত কেনভাছ ফাৰ্নিচাৰ দোকানত সোমালোঁ। তাত সোমাই দেখিলোঁ যে ডানলপ আছে, কিন্তু 2.5 ফুটীয়া বিচনাখনৰ ডানলপ উপলব্ধ নাই। কিন্তু কৰ্মচাৰীগৰাকীয়ে ক'লে যে যদি আপুনি অৰ্ডাৰ দিয়ে তেতিয়াহ'লে আজি সন্ধিয়াৰ ভিতৰতে আপুনি পাই যাব বুলি ক'লে। সেইমতে তেখেতৰ কোৱা মতে আমি ফেক্টৰীৰ ভিতৰলৈ সোমাই গ'লোঁ তেখেতৰ পিছে পিছে। তাৰপিছত তেখেতে বহুকেইটা কোম্পানীৰ ডানলপ দেখুৱালে। তাৰ ভিতৰত মোৰ বাজেট মিলা ডানলপ এটা মই অৰ্ডাৰ দি আহিলোঁ আৰু তেওঁলোকে সন্ধিয়াটোৰ ভিতৰতে ভণ্টিৰ ঘৰলৈকে পঠিয়াই দিম বুলি ক'লে। তাৰপিছত ভণ্টি আৰু মই চাকিনা মাৰ্কেটত সোমালোঁ। তাত ভণ্টিয়ে ব্লাউজ চিলাব দিছিলে দৰ্জী এজনক, খুব ভাল দৰ্জী। ডিজাইনেবল ব্লাউজ বহুত ধুনীয়াকৈ চিলাই, নামটো কৈ দিয়ক। ৰঞ্জুৱে দেখুৱাব আহিছে দোকানখন, ধুনীয়া দেই একদম। গোটেইকেইটা লাগি আছে ন? মহম্মদ ফাইজুল আলী, ই মাষ্টাৰ, ছেকেণ্ড মাষ্টাৰ, এইটো ফাৰ্ষ্ট মাষ্টাৰ তলত থাকি আহিলে। বাকীকেইটা গোটেই এমপ্লয় মানে কাম কৰা, এই গোটেইকেইটা কালিঘৰ আহিছিলোঁ আৰু দুজন আজি অহা নাই। ভালেই আছে, হ'ব দিয়ক, ভাল লাগিলে। ভাল লাগিলে, নামটো উঠাই দি দিব পুৰা। কাম কৰি থাকক দেই। দৰ্জীজনৰ সৈতে কথা পাতি ভণ্টিয়ে যিবোৰ ব্লাউজৰ অৰ্ডাৰ দিছিলে সেইবোৰ লৈ আমি একেটা মাৰ্কেটতে থকা কাপোৰৰ হ'লচেল ৰেটৰ দোকানখনত সোমালোঁ। তাৰে পৰা ভণ্টিয়ে খুব ধুনীয়া ধুনীয়া দুটা ব্লাউজৰ পিচ পচন্দ কৰি আমালৈ বুলি উপহাৰ হিচাপে কিনি দিলে। তাৰে পিছত এইখিনি আমি লৈ অকণমান আগবাঢ়ি কস্মেটিকৰ দোকানত সোমালোঁ। তাৰে পৰাও দুটামান বস্তু ভণ্টিয়ে ল'লে। কস্মেটিকৰ দোকানৰ পৰা ওলাই আমি হোটেল এখনত সোমাই অকণমান মিঠাই কিনি ঘৰলৈ বুলি আগবাঢ়িলোঁ।
উভতি আহোঁতে ভণ্টিয়ে মোক দেখুৱাই দেখুৱাই গৈছে যে এইফালে কমাৰ্চ কলেজ যায়, এদুটীয়া ক্ষেত্ৰ এইফালে পৰ্টলৈ যায় ইত্যাদিবোৰ। কিন্তু মই একো চিনি নাপাওঁ, মাত্ৰ তাইৰ মাতত হৰভৰ দি আহিলোঁ আৰু সোনকালে ঘৰলৈ আহি হাত মুখ ধুই ভাতৰ পাতত বহিলোঁহি। কাঠালুৰে সৈতে বনাইছে, টেষ্টি টেষ্টি হৈছে দেই। ভণ্টি আৰু মই বজাৰৰ পৰা অহাৰ আগে আগে ভাত হৈ গৈছিল, গতিকে আহি পোৱাৰ লগে লগে আমাক হাত ভৰি ধুই পেলাই ভাতৰ পাতত বহিবলৈ ক'লে। আমি খাই বৈ সোনকালে ওলাব লাগে কাৰণ আমি থকা কথা নাছিল, একেদিনাই উভতি অহাৰ কথা আছিল। গতিকে মৰমী বায়ে খুব খৰধৰকৈ যিখিনি পাৰে আমাক সযতনে আগবঢ়ালে। ভাত পানী খাই বৈ আমি অকণমান ৰেষ্ট ল'লোঁ। তাৰপিছত ভণ্টিলৈ লৈ দিয়া কেকটো তাই ফ্ৰিজৰ পৰা উলিয়াই পেলাই আমাৰ লগতেই তাই কেকটো প্ৰি বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁ বুলি কাটি ল'লে। তাৰপিছত আমি কেক চেক খাই ল'লোঁ, তাইকো খোৱালোঁ, তাৰপৰা ডিজেণ্ডাৰৰ লগত অকণমান কথা পাতিলোঁ, ধেমালিও কৰিলোঁ। তাৰপিছত যাবলৈ হ'লেই তাৰপৰা মৰমী বাৰ পৰা আমি বিদায় লৈ পেলাই ওলালোঁ আৰু তাৰপিছত ডিজেণ্ডাৰ আমাক ষ্টেচনলৈ বুলি আগবঢ়াই থৈ আহিলে। ছাৰপ্ৰাইজ গিফ্টটো তাই এতিয়া কাটিব লৈছে, এফালে চাই দিয়া আকৌ এবাৰ কেনেকুৱা লাগিছে। থেংক ইউ, বহুত বহুত থেংক ইউ, ৱেলকাম। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে ডিয়াৰ ৰুবি, হেপী বাৰ্থডে টু ইউ, বহুত থেংক ইউ দেই, ৱেলকাম। মুখৰ দিওঁ ন, অকণমান মানে খাব নোৱাৰোঁ, তুলি আছো মই। থেংক ইউ দেই, ভাল লাগিলে ন, এইজনী মোৰ ভণ্টি বৰ্তাৰ 3 নম্বৰ ছোৱালী। তাই ছমাহৰ আগত কিডনি ট্ৰান্সপ্লাণ্ট কৰি আহিছে, এতিয়া একেবাৰে সুস্থ। কোনে ক'ব বাৰু কিডনি ট্ৰান্সপ্লাণ্ট কৰি আহিছে বুলি, ধুনীয়া হৈ আছে এতিয়া। সেইকাৰণে চাবলৈ আহিলোঁ, তাইক চাবলৈ আহি নাছিলোঁ যে ইমান দিন। এতিয়া কেনেকুৱা স্বাস্থ্য? একদম পুৰা ভাল ন? কি কি মানা কৰিছে ডক্টৰে? এই বহুত বস্তু আৰু ক'ব নোৱাৰোঁ, ক'ব নোৱাৰি। কাৰ চিন্তাত বহি আছেনো? চাওক এফালে এবাৰ, হেল্ল' গাইজ কৈ দিয়ক। হেল্ল' হাই, হেল্ল' গাইজ, মোৰ ভণ্টি মায়া গগৈ চেনেলটো ছাবস্ক্রাইব কৰি দিব, এইটো অন ৰিকুৱেষ্ট। বাইদেউ কৈ আহোঁ, ক'ত আছে? সময় হৈ গ'ল, যাবলৈ ওলাইছোঁ, যাওঁ বাইদেউ। গেটলৈ নাহে নি, নাহক, গেটলৈ নাহে নি, নাহক, ৰূপৰাজ যাওঁ দেই, আহিবা আকৌ, সৰুতে গৈছিলা এতিয়া নাহা হ'লা যে কেলে? কিবা এটা কৈছোঁ, আহা এফালে, হ'ব দিয়া, আহিছোঁ দেই, বাই বাই। উঠিছে উঠিছে, ই বাই বাই। ষ্টেচনলৈ গৈ আছোঁ, এতিয়া ডিজেণ্ডাৰ থ'বলৈ গৈছে। ষ্টেচনলৈ বুলি আমি ডিজেণ্ডাৰ গাড়ীত বহি লৈ আগবাঢ়িলোঁ। ডিজেণ্ডাই মোক ইটো সিটো দেখুৱাই গ'ল যে এইটো অমুক সেইটো তমুক। তাৰপিছত মই তেখেতৰ কথাত হৰভৰ দি গ'লোঁ আৰু অকণমান সময়তে আমি ষ্টেচন গৈ পালোঁগৈ আৰু ডিজেণ্ডাই আমাৰ পৰা বিদায় লৈ তেওঁ উভতি গ'লগৈ। আমাক ডিজেণ্ডাই ষ্টেচনলৈ থৈ দিলে, এতিয়া আহি পালোঁহি, ষ্টেচন টিকেট লৈ লওঁ, তাৰপিছত যাওঁগৈ আৰু শ্বৰ্ট ট্ৰিপ। লখিমপুৰলৈ এনেকৈ আহিলোঁ, ভাবুকে ভণ্টিক খবৰ নিদিয়াকৈ ছাৰপ্ৰাইজ দিলোঁ। আহি টিকেট ল'বলৈ গৈছে, মই দিয়ক বেগটো। ট্ৰেইন আহিছে, মানুহ সদৰকৈ উঠিলে আৰু আহি পাইছেহি, দূৰত বাজি আছে, উঠি আছে। বন্ধুসকল, মোৰ আজিৰ ভিডিঅ' খণ্ডটি ইমানেই আছিল, আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল বন্ধু বান্ধৱে ইতিমধ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ অশেষ ধন্যবাদ। আৰু যিসকল বন্ধু বান্ধৱে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি মই আশা ৰাখিছোঁ। পুনৰ এটি নতুন ভিডিঅ'লৈ উপস্থিত হ'মহি, আজিলৈ আহিছোঁ, নমস্কাৰ, শুভৰাত্ৰি।